ফেসবুকৰ অকল হাঁহি ফুটিয়ে নহয় বহুত সিরিয়াস ম্যাটাৰ ডিসকাশন হয় আপুনি যে ফটোয়া ভিডিওটো বনাইছে তাতকৈ এটা সিরিয়াস ভিডিও নবনালে কিয় যত মানুহে চিন্তাৰ খুৰাক বিচাৰি পায় হ'ব দিয়ক স্যার বলা গৈছে টেবুললৈ যাওঁ যাওক সিরিয়াস ভিডিও বনাই আছো সবকে দেখুৱাই আছো চিন্তাৰ খুৰাকে নহয় ককাক আজু ককাক বৰ্তাক সবকে বিচাৰি পাব আশীৰ্বাদ কৰিব চাই বতৰটো চাই মাথা কৈছে চা কি কৈছে মোকো কওকচোন এ ৰণা ৰণা কিবা সিরিয়াস কথা এটা চিন্তা কৰি আছো ৰণা কি চিন্তা কৈছে মোকো কওকচোন এটা সিরিয়াস ভিডিও বনাব লাগে মই বিবিও এবাৰ মানে মাখাই মৰিবলৈ মন আছে আপোনাৰ লগত মই এবাৰ নাছো এই এই খিৰিকী চিৰিকীবিলাক খুলি দে কিয় চা অলপ ভাল চিন্তা আহক কেনেকে বনাও সিরিয়াস ভিডিওটো তেতিয়া হস্পিটেলৰ ওপৰত বনাও তেতিয়া কেনেকে হ'ব হস্পিটেলত সিরিয়াস সিরিয়াস বেমাৰী আছে সিরিয়াস মানে আচ্ছা মোহন তোৰটো দেউতা সৰুতে ঢুকাই গ'ল তো মাকো ভালকে নেপালি তোর তোর সেই অকণমানি ভণ্টিজনীলে মনত পড়েনে ভোকত যে কৈছিল দাদা মোক কিবা খাবলৈ দে তই যে পচা চাউল আনি দিছিলি মোহন পচা চাউল খাই তোর ভণ্টি মৰিছে মোহন এতিয়া মোৰ মনত পৰে তাই যেন আকাশৰ পৰা মাতে দাদা অ দাদা তই মোক কিয় পচা চাউল খোৱালি দাদা তই মোক কিয় ভাল কিবা খাবলৈ নিদিলি দাদা পইচা অকণো পলে দিয়ক মুখখন কিয় বেকা কৰিছ চেলফি উঠিছো চেলফিজ কিয় উঠিছ তাইত ভিডিঅ' বনাই আছো কি কৰিছ চিৰিয়াছ মোৰ চা হাঁহিয়ে উঠিছে কিয় মা দেউতা সৰুতে মৰিছে আপুনি এতিয়া চেলফি উঠাইছে তই চাচোন যা ধেমালিতে হোৱা যা ভাল জহতে তোক এৰি থৈ গৈছ বাপেৰ মাৰে এইবিলাক খুলিলে চব ছাৰ কথা এটা আছিল কোৱা ছাৰ অহা সপ্তাহত দুদিনমানৰ ছুটি পাম নেকি কিয় ছাৰ আমাৰ কাষৰী গাঁও নামঘৰত মানে ভাওনা এভাগ আছে অ অথনি মানে তাৰে ৰিহাৰ্চেল কৰি আছিলে ছাৰ নহয় কেকে দায়েহে চাবা দেই খাতনীয়া পাল্লাত নপৰিবা কিন্তু কোনোবা দিনা ফচি মৰিবা গম পাইছো ছাৰ এগলি বাৰ এচা নেই হ'গা গুড ছাৰ পাম নে ছুটিটো চাওঁ ৰ'বাচোন অহা সপ্তাহটো আহি লওক ছাৰ অহা সপ্তাহটো আহিবই ছাৰ মোৰ অংকটো কৰি দিয়কচোন কৰিম ৰ'বা টাইম আছে নহয় তেনেহলে ছাৰ মই কৈ দিওঁ মাহঁতক যাম বুলি এতিয়া ক'ব নালাগে এইখন থানাহে কেতিয়া কি কেছ আহি যায় কোনো ঠিক নাই হয় দিয়ক ছাৰ থানাখনৰ লাইফটো একেই হৈ গৈছে মানে ছাৰ থানালৈ কেছ আহিলে যেনেকৈ শান্তি নাই মোৰ হাজবেণ্ড ছুটিত আহিলেও মোৰ শান্তি নাই কিয় ছাৰ তেওঁ যিবাৰে আহে মই মাক হৈ যাওঁ আমাৰ মাইনা দুজনী যে ছাৰ তেওঁ ছুটিত আহোঁতেহে হোৱা এবাৰ বিহুত হ'ব হ'ব তুমি আগতে এই ফাইলটো চোৱাচোন হ'ব ছাৰ নমস্কাৰ মই কৃষ্ণকমল খাটনিয়া ৰাইজৰ ৰক্ষক কিন্তু আমাৰ ৰক্ষা কোনে কৰিব আহক চিনাকি কৰাই দিছোঁ আমাৰ ৰক্ষকক জয় হিন্দ এয়া আমাৰ ৰক্ষক আও হৰি আও ৰাম এতিয়া আপোনালোকক দেখুৱাম চবতকৈ ছিৰিয়াছ মেটাৰটো এই ৰঙা টোপোলাটোলৈ মন কৰক আমাৰ দাগি দাগি ফাইলবোৰ ৰঙা কাপোৰেৰে মেৰিওৱা হয় কিন্তু চবতকৈ দুখ লগা কথা ভাঙৰ চিলিমো ৰঙা কাপোৰেৰে মেৰিওৱা হয় কিন্তু আমি পুলিচসকল নিচাৰ বিৰুদ্ধে গতিকে ডিপাৰ্টমেণ্টৰ প্ৰতি মোৰ আহ্বান হয় চিলিমত ৰঙা কাপোৰ মেৰিওৱাটো বন্ধ কৰক নহ'লে আমাৰ ফাইলত বেলেগ ৰঙৰ কাপোৰ মেৰিওৱাৰ ব্যৱস্থা কৰক এইবাৰ দেখুৱাম আপোনালোকক চবতকৈ ছিৰিয়াছ মেটাৰটো এইটো আমাৰ লকআপ এই তলাটো মন কৰক এই তলাটো ভাঙি কোনোবা দিনা চোৰ আমাৰ থানাৰ পৰা পলাই নেযাবনে এইটো ছিৰিয়াছ মেটাৰ কি কৰিছে কেকেদা নমস্কাৰ এয়া আমাৰ তৰামাই নগয়ানী নমস্কাৰ এখেতে কোলাত কেঁচুৱা লৈ নিজৰ ডিউটি কৰিবলৈ আহে ৰাখিবলৈ কেঁচুৱা ৰাখিবলৈ কোনো ঠাই নাই সেইকাৰণে অস্থায়ীকৈ এইটো ৰুম বনাই লৈছে তেখেতৰ সন্তানৰ প্ৰতি যিটো দায়িত্ববোধ কিন্তু আমাৰ ডিপাৰ্টমেণ্টে কি কৰিছে এনেকুৱা এগৰাকী মহিলাৰ কাৰণে আছুতীয়াকৈ কোঠা এটা ব্যৱস্থা কৰিছেনে এইটো জানো এটা ছিৰিয়াছ মেটাৰ নহয় এইবাৰ আপোনালোকক চবতকৈ ছিৰিয়াছ মেটাৰটো দেখুৱাম ফেচবুকত হবলা ভিডিঅ' এটা দিছিল হয় আপুনি চাইছে নেকি চুপ থাকক শেষ কৰি দিছে আপুনি মোক ওলাওক
দিনলৈ আপোনাক সাসপেন্ড করা হয়েছে। বেল্ট খুলক। Powered by Roop Mantra Ayurvedic Cream. Taki face rahe bright aur skin bhi rahe tight. Sahajog korile Amul. Colgate Max Fresh. Taazgi ka dhamaka. Colgate Dentist ka sujhan number one brand. Don't doubt is gone. Joint building. Suliye hokulu homoisai dur kore. Sesa. Mur sulir bishekhoggo. Peer soap. Dekhao kiyam. Hoiro kiyam. Aru Nihar Naturals. GDA ghon dhuniya suli.